নাই এতিয়া আপোনালোকে যিখিনি গম পালে যে ছয়জনীয়া বুলি কৈছে পিষ্টল লৈ আহিছে, তো সেইখিনি তাইক মানে ঘৰ মানুহৰ পৰা আমি কিমানখিনি গম পাইছোঁ, চ' এই ডকাইতিৰ যিটো কেছত ইনভল্ভ সেই মানুহখিনি ধৰিবলৈ ইতিমধ্যে আমাৰ যোৱাকালিৰ পৰা ইনভেষ্টিগেশ্যন আৰম্ভ হৈছে। আমি ৰাতিপুৱা লাগি আছোঁ, আজি ৰাতিপুৱা টিকটো ভিজিট কৰিবলৈ আহিলোঁ। এতিয়া তো ইনভেষ্টিগেশ্যন চলি থকা সময়ছোৱাত একজেক্টলি কি ষ্টেপ লৈছোঁ সেইটো আপোনাক ক'বলৈ অলপ অসুবিধা, বাট মই ভাবোঁ যে আমাৰ ইনভেষ্টিগেশ্যন ৰাইট ট্ৰেকতে আছে। আমি অতি সোনকালে এই ডকাইতৰ দলটো আমি ধৰিবলৈ সক্ষম হ'ম বুলি আশাবাদী। তেনেকুৱাটো এংগল এজ অফ নাও মই এতিয়ালৈকে একো দেখা নাই। বাকী ইনভেষ্টিগেশ্যন সম্পূৰ্ণ হোৱাৰ পিছত বাকী জেগাটো অলপ হেৰি কৰাৰ পিছত আমাৰ ডিটেইলছখিনি চাই মেলি এইটো ৰিপ্লাই দিব পৰা যাব, কিন্তু এজ অফ নাও তেনেকুৱা একো দেখা নাই। মইতো ডকাইত বুলিয়ে ধৰি লৈছোঁ, অতি সোনকালে তেওঁলোকক ধৰি আইনগত যিখিনি ব্যৱস্থা হয় সেইখিনি কৰা হ'ব। এটা ৰাতিত ছাৰ দুটাকৈ ঘটনা হৈছে, অনুৰূপ ঘটনা মালি ভিতাটো হৈছে। হয় দুটা ঘটনা হৈছে, প্ৰথম ঘটনাটো ইয়াত হৈছে, ছেকেণ্ড ঘটনাটো তাত হ'ল। এতিয়া তাৰো ইনভেষ্টিগেশ্যন চলি আছে, তাত এটা বেলেগ টিমে ইনভেষ্টিগেশ্যন কৰি আছে। চ' এইখিনি চাই লওঁ দুইটা মিলাই লৈ কি লিংক আছে কেনেকুৱা সেইখিনি ওলাব ইনভেষ্টিগেশ্যনৰ পিছত। তাতে কিমানমান টকা নিয়ে বুলি তাততো এৰাউণ্ড 2 লাখতকৈ বেছি বুলি শুনিছোঁ, বাট একজেক্টলি ফিগাৰটো মই পোৱা নাই এতিয়ালৈকে। কিন্তু কম্পাইল চলি আছে, আমাৰ ইনভেষ্টিগেশ্যন চলি আছে, ইনভেষ্টিগেশ্যনৰ পিছত আমি যিখিনি পাওঁ সেইখিনি আপোনালোকক জনাই দিয়া হ'ব। দুটা স্থানত 4 লাখ টকা হ'ব প্ৰায়, মোৰ লেছ 4 লাখ টকা বেছি হ'ব পাৰে। তাতো কোনো অলংকাৰ নিছে মই শুনা নাই এতিয়ালৈকে।